হ্যালো বন্ধুসকল, কেনে খবর বন্ধুসকল? আজি আমি কথা পাতিম, যদি আপুনি NRC যেটো আপোনালোকে কারেকশন কৰিছিল বা ভুল লাগিছিল নাম আপোনালোকৰ, এইটো আপুনি শুদ্ধ কৰিছিল, সেইটো শুদ্ধ হৈছে নে নাই, মানে পেণ্ডিঙত আছে নে এইটো কমপ্লিট হৈ গ'ল, সেইটো কেনেকৈ আপোনালোকে চেক কৰিব? তেনেহ'লে বলক বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, এই কামটো কৰিবলৈ হ'লে আপোনালোকে নিজৰ ফোনৰ পৰা যিকোনো এটা ইণ্টাৰনেট ব্ৰাউজাৰ খুলি ল'ব। মই মোৰ ক্ৰম ব্ৰাউজাৰটোকে অ'পেন কৰি লৈছোঁ। ব্ৰাউজাৰটো অ'পেন কৰাৰ পিছত আপুনি চাৰ্জ, ইয়াত চাৰ্জ ৱাৰ্ড লিখিব, NRC যিটো মেইন ৱেবছাইট আছে সেইটো লিখিব, দেন NRC বুলি চাৰ্চ কৰি দিলেই হ'ব, NRC তাৰপিছত চাৰ্চ কৰিলে হ'ব। NRC চাৰ্চ কৰাৰ পিছত আপুনি যিটো NRC মেইন ৱেবছাইটত সোমাই যাব, মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা আপোনালোকে ডাইৰেক্ট ইয়াত আহিব পাৰে। তাৰপিছত আপোনালোকে অলপ জুম কৰিব, জুম কৰি পেলাই ইয়াত চাওক, 3 নম্বৰ যিটো অপশ্যন আছে অনলাইন NRC ড্ৰাফ্ট কাৰেকশ্যন পৰ্টেল, সেইটোত ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত ঠিক কেনেধৰণে এটা ইণ্টাৰফেচ দিব, আপুনি স্ক্ৰল ডাউন কৰিব, ডাউন কৰি যাব, একেবাৰে তলত যাব, তলত গ'লে দেখা পাব যে আই একনলেজ ডেট আই হেভ ৰিড দ্য, এনেকৈ লিখা আছে, গুগলটো দেখুৱা নাই, ঠিক আছে, ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনাক আৰু এটা পেজত লৈ যাব, এইটো আৰু এটা পেজ আহি গৈছে, ইয়াত ওপৰতে লিখা আছে চাওক লগ ইন আৰু ৰেজিষ্টাৰ বুলি দুটা অপশ্যন। যদি আপুনিতো কাৰেকশ্যন কৰিছে তেন্তে আপোনাৰতো হৈ গ'ল, মানে লগ ইন কৰিছে, আপোনালোকৰ অলৰেডি ৰেজিষ্টাৰ আপোনালোকৰ আছে, এতিয়া আপুনি লগ ইন কৰিব লাগিব। লগ ইন কৰিবলৈ হ'লে আপুনি প্ৰথমে ইয়াত আপোনাৰ মোবাইল নাম্বাৰটো এণ্টাৰ কৰিব, আৰু তাৰপিছত ইয়াত আপুনি পাছৱৰ্ডটো এণ্টাৰ কৰিব। যদি আপোনাৰ পাছৱৰ্ডটো মনত নাই তেন্তে ইয়াত থকা এইটো ইয়াত অপশ্যন এটা আছে চাওক ফৰগেট পাছৱৰ্ড বুলি লিখা আছে, এই ফৰগেট পাছৱৰ্ডত আপোনালোকে ক্লিক কৰিব। যদি আপোনালোকে পাছৱৰ্ড পাহৰি গৈছে আৰু যদি পাহৰা নাই তেন্তে ইয়াত মোবাইল নাম্বাৰ পাছৱৰ্ডটো এণ্টাৰ কৰি, আৰু ইয়াত যিটো কেপচাৰ আছে এইটো ইমেজ 2 GB এইটো বেলেগ বেলেগ হ'ব, এইটো আপোনালোকে দি দিব, তাৰপিছত আপোনালোকক কাৰেকশ্যনটো দেখুৱাই দিব। যদি আপোনালোকে পাছৱৰ্ড পাহৰি গৈছে তেন্তে ফৰগেট পাছৱৰ্ডত ক্লিক কৰিব, ইয়াত যিটো ফৰগেট পাছৱৰ্ড তলত অপশ্যন আছে, তাৰপিছত ইয়াত আপোনালোকৰ মোবাইল নম্বৰত এটা OTP আহিব আৰু পাছৱৰ্ডটো আপোনালোকক দি দিব। সেই পাছৱৰ্ড আৰু মোবাইল নম্বৰটো এণ্টাৰ কৰি আপোনালোকে এই একাউণ্টটো লগ ইন কৰিব, তাৰপিছত আপোনালোকক আপোনাৰ নিজৰ স্থিতিটো দেখুৱাই দিব, ষ্টেটাছ এইটো পেণ্ডিং আছে নে ছাকচেছ হৈ গৈছে। তো আজিৰ কাৰণে ইমানেই আছিল বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা হৈছে। তো কথা পাতি আছোঁ অহা ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই, টেক কেয়াৰ।